Hello everyone, অসমৰ শিক্ষা খণ্ডত শিক্ষাভিত্তিক হিচাপে কাম কৰি থকা শিক্ষকসকলৰ বাবে আটাইতকৈ ডাঙৰ খবৰটো যোৱাকালি ঘোষণা কৰা হৈছে যে LP আৰু UP স্কুলসমূহত contractual হিচাপে কাম কৰি থকা টিচাৰসকলৰ ৰেগুলাৰাইজেশ্যনৰ কাম সোনকালে আৰম্ভ কৰিবলৈ তেখেতে নিৰ্দেশনা দিছে গতিকে এতিয়া আপোনালোকৰ কাৰণে আটাইতকৈ ডাঙৰ খবৰটোৱে হৈছে যে আপোনালোকৰ চাকৰিসমূহ নিয়মীয়া হ'বলৈ গৈ আছে নিয়মীয়া আৰু ঠিকাভিত্তিকসকলৰ মাজত চৰকাৰে প্ৰভেদ নাৰাখো বুলি কৈ অকণমান হ'লেও যে ক'ৰবাত প্ৰভেদ ৰাখিছে এইখিনি আপোনালোকে হয়তো ইমান দিনে চাকৰি কৰি গমেই পাইছে আৰু তেওঁলোকৰ প্ৰায় নিয়মীয়া ধৰণৰ টেগটো এতিয়া উঠি আপোনালোকে সম্পূৰ্ণৰূপে নিয়মীয়া হ'বলৈ গৈ আছে গতিকে এতিয়া আপোনালোক আটাইয়ে সেই দিনটোলৈ অপেক্ষা কৰিব লাগে যেতিয়া কাগজে পত্ৰই আপোনালোকে নিয়মীয়া হৈ উঠিব এতিয়া চাওক আজি এটা নিউজ ওলাইছে সেই নিউজটো মই অকণমান আপোনালোকক দৃষ্টিগোচৰ কৰাই দিছোঁ নিয়মীয়া হ'ব 35,000 ঠিকাভিত্তিক শিক্ষকৰ চাকৰি ৰাজ্যৰ প্ৰায় 35,000 ঠিকাভিত্তিক শিক্ষকৰ বাবে সুখবৰ দীৰ্ঘদিন ধৰি চাকৰি নিয়মীয়াকৰণ কৰাৰ দাবীত কৰি অহা আন্দোলনৰ পাছত এইবাৰ ঠিকাভিত্তিক শিক্ষকসকলৰ সমস্যা সমাধান হোৱাৰ পথত আগবাঢ়িছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি শিক্ষা বিভাগক ৰাজ্যৰ টেট আৰু ষ্টেট পুলৰ অস্থায়ী শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণ কৰাৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই আজি শিক্ষক কৰ্মচাৰীৰ নিযুক্তি সম্পৰ্কত এখন বৈঠকত অধ্যক্ষতা কৰি কাছাৰ জিলাৰ নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত খালী হৈ থকা 50টা চতুৰ্থ বৰ্গৰ পদত নিযুক্তি দিয়াৰ বাবে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰাৰ নিৰ্দেশ দিয়ে আনহাতে এখন বৈঠকতে মুখ্যমন্ত্ৰীজনে ৰাজ্যৰ ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণ কৰাৰ বাবেও প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণৰ বাবে নিৰ্দেশ দিয়ে লক্ষণীয় যে ৰাজ্যত সম্প্ৰতি প্ৰায় 35,000 ঠিকাভিত্তিক শিক্ষক কৰ্মৰত অৱস্থাত আছে আৰু ইয়াৰে প্ৰায় 25,000 টেট শিক্ষক আৰু বাকী 10,000 ষ্টেট পুল শিক্ষক প্ৰণিধানযোগ্য যে যোৱা বছৰৰ স্বাধীনতা দিৱসৰ ভাষণত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ৰাজ্যৰ ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণ কৰিবলৈ চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা ঘোষণা কৰিছিল কিন্তু ঘোষণাৰ পাছতো চৰকাৰে এই সম্পৰ্কত প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ নকৰা ঠিকাভিত্তিক শিক্ষকসকল আন্দোলন আৰম্ভ কৰিছিল এতিয়া চাওক আপোনালোকে যিহেতু তেখেতে আগতে ঘোষণা কৰিছিল কিন্তু তাৰপিছত কোনো ধৰণৰ পদক্ষেপ লোৱা নাছিল আৰু এতিয়া যিহেতু আকৌ কৈছে তেতিয়াহ'লে হয়তো আগন্তুক যি কেবিনেট হ'বলৈ গৈ আছে সেই কেবিনেটত ৰাজ্যৰ প্ৰায় 35,000 ঠিকাভিত্তিক শিক্ষকসকলৰ বাবে আটাইতকৈ ডাঙৰ সুখৰ খবৰটো আহিবলৈ হয়তো আহিব গতিকে আটাই অপেক্ষা কৰক ভাল দিনলৈ আজিলৈ আহিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে